মই কিয় এনে কৰিলোঁ? ইমান সহজতে মই ভাৰতীৰ কথাবোৰ কিয় মানি ললোঁ? নহালৈকেতো ঘৰখন শান্তিতে আছিল। সাবিত্ৰীজনীতো মোৰ নিজৰ ছোৱালীৰ নিচিনা। মই তাইৰ লগত এনে কৰি বহুত ভুল কৰিলোঁ। এতিয়াহে শান্তি ঘৰখনৰ পৰা যে এই কুলক্ষণী ভাৰতী বহুত হ'ল। এতিয়া মনে মনে থাকা, নিজৰ বুলি তোমাক ইমান ভাল পালোঁ, প্ৰত্যেকটো কথাই মানি চলিলোঁ, তোমাৰ বাবে সাবিত্ৰীক এখন ঘৰ থাকিব নোৱাৰাকৈ বেয়া ব্যৱহাৰ কৰিলোঁ, আৰু তুমি ইমান নিচ যে মিছাই সাবিত্ৰীক দুখ দি দি কিছুমান মনে সজা কাহিনী ক'লা, আৰু মই তাকে বিশ্বাস কৰিলোঁ। তুমি তাই এবাৰো সৰলতাক বুজি নাপালা। অ' তুমি হ'ব ভাৰতী, মোক আৰু বুজোৱাৰ দৰকাৰ নাই। তুমি মোৰ ছোৱালীজনীৰ পৰা আঁতৰ কৰিলা। এটা কথা কওঁ ভাৰতী, বেয়া নাপাবা, ভগৱানেও চাগে কিছু কথা বুজি পায়, সেয়ে তেওঁ তোমাক মাতৃত্বৰ সুখকণ আজিলৈকে নিদিলে। আৰু তেওঁ জানে যি মৰম কৰিব নাজানে তাৰ মাক হোৱাৰ অধিকাৰ নাই। মাক মানে মমতা। আৰু কি লাগে তোমাক? মই তোমাক দিয়া নাই কি? কিন্তু তোমাৰ পৰা মই এটা বস্তুৱেই বিচাৰোঁ। শুনা ভাৰতী, মই দেউতাক হ'ব বিচাৰোঁ। মোৰ এই ঘৰ সম্পত্তি কাৰ বাবে কৰিছোঁ? ভগৱানে যদি বিচৰা নাই, মই জানো নিজে কৰিব পাৰোঁ। মই জানো মাক হ'ব নিবিচাৰোঁ। কি জানিম, তোমাৰো কিবা প্ৰব্লেম থাকিব পাৰে ডাক্তৰৰ লগত। এবাৰ মোৰ কোনো প্ৰব্লেম নাথাকে, থাকিব নোৱাৰে। আৰু মোৰ বংশত এতিয়ালৈকে কোনো নিসন্তান নাই। মোৰনো কোন আছে? তুমি যিদৰে কৈছা জানিলে মই তোমাক কেতিয়াও বিয়া নাপাতিলো হয়। নাজানো কি পাপ কৰিছিলো যে মই তোমাক। মই আহোঁ। যোৱাগৈ। কিন্তু ভাৰতী অহাও বহুদিন হ'ল নহয়, এওঁ ঘৰত অকলে আছে। কিন্তু মোৰ কথাত কিবা বেয়া নাই পোৱা বৌ? তোমালোক মোৰ নিজৰ, মই কেনেকৈ বেয়া পাম? এটা কথা কি জানা বৌ, সৰুকালত দাদাই মোক বুকুচাত লৈ ডাঙৰ কৰিছিলে, আৰু মই যে তাক কিমান নগুণাগতি কৰিছিলোঁ। মোৰ ভুলবোৰ তোমালোকেতো আঙুলিয়াই দিব লাগিব, কাৰণ মা দেউতাৰ অবিহনে তোমালোকেই মোৰ মা দেউতা। মই আহোঁ বৌ। বৌ
সাবিত্ৰীক বিচাৰি যাবা। নিজৰ ঘৰখনলৈ উভতি অহাৰ সম্পূৰ্ণ অধিকাৰ আছে তাইৰ। মই আহোঁ। সাবিত্ৰী আহিলা? আপোনাৰ লগত মোৰ এটা কথা আছিলে। মোৰো তাৰমানে পেহী আৰু তুমি মিলি সাবিত্ৰীক? মোক তেনেকৈ নকবি বাবাটো, মই নিজক বুজি পাইছো। বহুত ভুল হল মোৰ, কিন্তু এতিয়াতো শুধৰোৱাৰ উপায় দে। তোমালোক মাইকী মানুহবোৰৰ এইবোৰেই বিপদ। ইমান বেয়া ব্যৱহাৰ কৰি এতিয়া তাইক মুখ দেখুৱাব পাৰিবানে? পাৰিম। নিজৰ ছোৱালীজনী হৈ তাই মোক ক্ষমা কৰি নিদিবনে? পৰাগ, এতিয়া এইবোৰ বাদ দে। ভাৰতীয় নিজৰ ভুল বুজি পাইছে। তাই যোৱাৰ আগতে সাবিত্ৰীক এবাৰ বিচাৰি যাবলৈ কৈছে। যা, তো অফিচতে এবাৰ খবৰ কৰি আহগৈ। হ'ব মা। মোক ক্ষমা কৰি দিবিনে সাবিত্ৰী? আৰে তই এইপিনে কলৈ যাও? তহঁতৰ অফিচত যাও। কিয়? তোৰো চাকৰি কৰিব মন গ'ল নেকি? ধেমালি নকৰিবি ৰবি। ৰাতিপুৱা মা আৰু পেহীৰ অত্যাচাৰত সাবিত্ৰীক ঘৰ এৰি আহিছে একেবাৰে। একেবাৰে? অঁ, মাৰ ভুল ভাঙিছে, পেহীও ঘৰ এৰি গ'ল। তাইক মই বিচাৰি আহিছো, কিন্তু কোনো ঠিকনাই নাই মোৰ হাতত। চ' অফিচত বিচাৰি যাওঁ বুলি ভাবিলোঁ। তই কিবা জান নেকি? নাই অ', মই আজি কেইদিনমান ধৰি অফিচ যোৱাই নাই, মা গাটো বেয়া। তথাপি তই এবাৰ গৈ চাচোন। ঠিক আছে, হ'ব দে। সোমাব পাৰোনে ছাৰ? হয়, আহক বহকচোন। অঁ, থেংক ইউ। পিছে আপুনি? নমস্কাৰ ছাৰ, মই পৰাগ, সাবিত্ৰীৰ ককায়েক। সাবিত্ৰীক এবাৰ লগ পাব লাগিছিল। সাবিত্ৰীটো অফিচত নাই। নাই মানে? মানে তেওঁৰ ট্ৰেঞ্চফাৰ হৈছে। ট্ৰেঞ্চফাৰ? কিন্তু আজি ৰাতিপুৱাটো এইটো অফিচলৈকে আহিছিল। হয়, আজিয়ে তেওঁৰ ট্ৰেঞ্চফাৰ হৈছে। কিন্তু ক'লো? চৰি মিষ্টাৰ পৰাগ, সেই বিষয়ে মই আপোনাক জনাব নোৱাৰিম, সেইটো আমাৰ অফিচৰ ভিতৰুৱা কথা। কিন্তু সাবিত্ৰীৰো সেয়াই ইচ্ছা। দাদা, তোৰ বিয়াত কিন্তু মই বহুত ফূৰ্তি কৰিম, আৰু যিজনী মোৰ বৌ হ'ব নহয় তাইক একেবাৰে ৰাজৰাণীৰ দৰে ৰাখিম। হেইজনী, চুপ! কিহৰ চুপ? লাজ কৰিছ ন? মোৰ যে তোৰ বিয়াখনক লৈ কিমান আশা আছে। মই পিছে মনে মনে বৌ এজনী ঠিক কৰি থৈছো। হ'ব, তোৰ পচন্দ জনা আছে, এতিয়া মনে মনে ঘৰলৈ বল বল, মোৰ কাৰণে ছোৱালী চা। সাবিত্ৰীৰ ঠিকনা মাত্ৰ এজনেই দিব পাৰিব, মই জানো। কি? ইমান আচৰিত হৈছ যে, তাৰ মানে তই নাজান? মিছা কথা নকবি শেৱালি, মই তোৰ অনুভূতিক শ্ৰদ্ধা নকৰিলোঁ বুলিয়েই আমাক ইমান ডাঙৰ শাস্তি নিদিবি। মোৰ কথা নাভাবিলেও এবাৰ মা দেউতাৰ কথাটো ভাব। মই সঁচাই নাজানো পৰাগদা, মই এইবোৰ কথা ধৰিও থকা নাই। তাই কিবা এটা কৰিম বুলি মোক কৈছিলে, কিন্তু কি কৰিব মোক এবাৰো জনোৱা নাছিলে। তাৰমানে
তাই আমাক সঁচাকৈ এৰি থৈ গ'ল। নাজানো পৰাগদা, কিন্তু এজনী নাৰীৰ সন্মান বচাই ৰখাৰ এয়াই হয়তো শেষ উপায় আছিল। বাইদেউ আহক। ঘৰটো কেনেকুৱা লাগিছে তোমাৰ? ভাল, আমাৰ ইয়াত একোৱে অসুবিধা নোপোৱা, খালি নিয়মমতে চলিলেই হ'ল। নিয়ম মানে বাইদেউ? নিয়ম মানে নতুনকৈ তেনেকুৱা একো নাই, মাত্ৰ দুটাই নিয়ম। সময়মতে ঘৰলৈ আহিবা আৰু এই বাহিৰা মানুহবোৰ ঘৰলৈ অনা নিয়া নকৰিবা। বাকী একো নাই, নিজৰ ঘৰৰ নিচিনাকে থাকিব পাৰিবা। হ'ব বাইদেউ, আপুনি মোৰ পৰা সেইবোৰ সমস্যা নাপাব। ভাল কথা তেনেহ'লে, কিবা অসুবিধা পালে মোক ক'বা। ভাল বাইদেউ, এতিয়া মই আহোঁ। চাহ তাই কাপ? ই নালাগে নালাগে, তুমি আহি পাইছাহে মাত্ৰ, সেইবোৰ পাছে পৰেও হ'ব। প্ৰথমতে তুমি মানুহজনীক ঠান্ঠিত লাগি লোৱা, বহা। হ'ব। নমস্কাৰ ছাৰ, মই সাবিত্ৰী, ৰাইট? কলিতাই তোমাৰ সকলো কথা কৈছিল, ময়ো তোমাৰ লেখা পেপাৰত পঢ়িছো। কলিতা মোৰ বাল্যকালৰ বন্ধু, মোৰ অফিচত তোমাৰ দৰে এজনী ছোৱালীৰ প্ৰয়োজন, পঢ়া শুনাত ভাল, ভাষাত দখল থকা। কলিতাক এই কথা কোৱাত কলিতাই তোমাৰ কথা ক'লে, মই বোলো তোমাক পালে ভালেই হয়, মোক তোমাৰ সহায়ৰ প্ৰয়োজন। মই মোৰ বেষ্ট দিবলৈ ট্ৰাই কৰিম ছাৰ। গুড, চোৱা মোৰ বিজনেছ কেইবাটাও, এই ডিপাৰ্টমেণ্টটো মই ল'ৰাটোক দিব খুজিছোঁ, বাকী এটা পাৰ্ট মই নিজে চাম। তাৰ মানে আপুনি অফিচত নাথাকে? সদায় নাথাকোঁ, দিনটো টেপাক অফিচলৈ আহিম। তুমি চিন্তা কৰিব নালাগে, তোমাক সহায় কৰিবলৈ অফিচত কমলহঁত আছে। হ'ব ছাৰ। ছাৰ, মেডামক লৈ যাওক, ৰক্তিমৰ কাষৰ কেবিনতে বহিবলৈ দিব। হ'ব ছাৰ। যোৱা। হ'ব ছাৰ। বহক বাইদেউ, এইটো আপোনাৰ কেবিন, সেইটো ৰক্তিম ছাৰৰ কেবিন। ৰক্তিম মানে ছাৰৰ ল'ৰা? অ', আপুনি বহক, মই আহিছোঁ। বাৰু। গুড মৰ্ণিং। গুড মৰ্ণিং। হয়, মই কমল, এইটো অফিচতে চাকৰি কৰোঁ। ছাৰে তোমাৰ কথা কৈছিল, তুমি সাবিত্ৰী নহয় জানো? হয়, কি কৈছিল ছাৰে? নহয়, নতুনকৈ খুব ব্ৰিলিয়েণ্ট ছোৱালী এজনী জইন কৰিব বুলি কৈছিলে, কিবা অসুবিধা হ'লে ক'বা। হ'ব। গুড মৰ্ণিং ছাৰ। মৰ্ণিং। এও সাবিত্ৰী ছাৰ, আমাৰ অফিচত নতুনকৈ জইন কৰিছে।
দেউতাৰেতো মোক একো কোৱাই নাই। বয়স বেছি হ'লেও দেখিছোঁ দেউতাৰ চিন্তা শক্তি ঠিকেই আছে। বাৰু বহা সাবিত্ৰী, ৱেলকাম টু মাই অফিচ। এই যে মানুহটো নহয়, বাপেকৰ সম্পূৰ্ণ ওলোটা। মদ ভাং কানিয়ে তাৰ জীৱন, আৰু দেখিলাই নহয় তাৰ চাউনি। পিছে তুমি চিন্তা নকৰিবা, তোমাক সহায় কৰিবলৈ আমি আছোঁ। মোক কাৰো সহায়ৰ প্ৰয়োজন নাই। মই আৰু আগৰ সেইজনী সাবিত্ৰী হৈ থকা নাই। নিজক মই নিজে গঢ় দিব জানো। কাৰো তলতীয়া হৈ মই নাথাকোঁ। মোৰ ফুলনিত ৰঙা নীলা পখিলা, দুপাখি মেলি কিয়নো নাচিছা? ছাৰ মোক মাতিছিল। ৰক্তিমাক মাতা বুলি কওক। হ'ব ছাৰ। আপোনাক মাতিছে। কোৱা,